হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, মোৰো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, যিহেতু ঘৰৰ চৰকাৰী ঘৰৰ এপ্লাই কৰিছিলে, ফাইনেলি 23-24 বৰ্ষৰ লিষ্টখন ওলাই আহিছে। সেই লিষ্টখন কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে বাই চান্স বুজি নাপাব পাৰে, সেইবাবে প্লিজ ভিডিঅ'টো স্কিপ নকৰিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি তাত ছাৰ্চবাৰত ছাৰ্চ কৰিব আৰ এছ ৰিপৰ্টিং স্পেচ নিদিব, ডট এটা দিব, তাৰপিছত আকৌ লিখিব NIC স্পেচ নিদিব, ডট এটা দিব IN। আপোনালোকে ইয়াত যদি ডট নিদিয়াকৈ আৰু স্পেচ দি কৰে বেলেগ ছাইডত গুচি যাব, সেইবাবে মই যেনেকুৱা কৰিছোঁ সেনেকুৱাই কৰিবলৈ আপোনালোকে তাৰপিছত ছাৰ্চ কৰি দিওঁ, ছাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকে এটা ছাইট খুলি যাব, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰি যাব, তলত এটা অপশ্যন আছে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা ছাইট খুলি যাব, আপোনালোকে তললৈ স্ক্ৰল কৰিব। প্ৰথম আপোনালোকে ষ্টেটটো ছিলেক্ট কৰিব লাগে, ষ্টেটটো কৰি ল'ব, যিহেতু আমাৰ আছামৰ আছামটো কৰি ল'ব, আপোনালোকে যোনটো সেইটো কৰি ল'ব, আছামটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টটো কৰিব লাগে, যিহেতু আমাৰ ধেমাজি, ধেমাজিটো কৰি ল'ম, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব, ভালদৰে চাই ধেমাজিটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকৰ ব্লকটো কৰিব লাগে, যিহেতু মই মুৰকং ছিলেক্টটো কৰি লৈছোঁ, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনালোকৰ ব্লক অফিচৰী পঞ্চায়ত যোনটো সেইটো কৰি ল'ব, যিহেতু মই কেমিজিলাম কৰি লৈছোঁ। তাৰপিছত আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰ, কোনটো ইয়াৰৰ, যিহেতু আমি 23-24 বৰ্ষৰ, সেইবাৰ 23-24 বৰ্ষৰ তললৈ স্কুল কৰি তলত পাই যাব, ছিলেক্ট কৰি লৈছোঁ 23-24 বৰ্ষটো। তাৰপিছত আপোনালোকে ইয়াত ছিলেক্ট কৰিলে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ প্ৰথম লিংকটো আছে যে তাতে সেইটোৱে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত এটা কেপচা আহে প্লাছ বা মাইনাছত, যিহেতু মোৰ প্লাছত আহিছে, আপোনালোকে মাইনাছতো আহিব পাৰে বা প্লাছতো আহিব পাৰে, যি সেইটো কৰি ল'ব। যিহেতু মোৰ আহিছে 13+70 83 কৈ লিখি দিলোঁ। তাৰপিছত আপোনালোকে এই তলত এটা ছাবমিট বুলি অপশ্যন আছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ফাইনেলি আপোনালোকৰ লিষ্টখন তলত স্ক্ৰল কৰিব ওলাই আহিছে। ইয়াত আপোনালোকে সকলোবোৰ নাম নাপাবও পাৰে, সেইবাবে আপোনালোকে ইয়াত আৰু এটা অপশ্যন চাব পাৰিব, দুটা ডাউনলোড এক্সেল আৰু ডাউনলোড PDF, এইটো দুটাত ক্লিক কৰি আপোনালোকে ডাউনলোড এক্সেল বা ডাউনলোড PDF কৰি ল'ব, তেতিয়াহ'লে আপোনালোকে বেছিভাগ মানুহৰ ৰিজেক্ট নোহোৱাকেইটা পাই যাব আপোনালোকে ইয়াত। এনেকৈ আপোনালোকৰ লিষ্টখনো চেক কৰি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।